নমস্কাৰ, মোৰ নাম বিশাল বৰুৱা, ঘৰ ডিব্ৰুগড়। মই আজি ইণ্ডাষ্ট্ৰি বিভাগ জইন কৰা 3 সপ্তাহ হৈ গ'ল। মই ইণ্ডাষ্ট্ৰি বিভাগ প্ৰডাক্টকেইটাৰ বিষয়ে ক'ব বিচাৰিছোঁ যে ইণ্ডাষ্ট্ৰি বিভাগ প্ৰডাক্টকেইটা খুবেই ভাল, য'ত নিজৰ ঘৰটো, ফেমিলি, ছ'চাইটি চবৰ কাৰণে, স্বাস্থ্যৰ কাৰণে ভাল ইয়াৰ প্ৰডাক্টবোৰ। আৰু ঠিক তেনেদৰে মই আই কফিটো, যোনটো মোৰ দেউতা ডায়েবেটিছৰ পেচেণ্ট হয়, তেওঁক এই কফিটো 3 উইকছ হ'ল ব্যৱহাৰ কৰা, তেওঁ কি ৰিজাল্ট পাইছে, কেনেকৈ পালে খাই তেওঁ মুখৰ পৰাই জানিলোঁ। এইটো নোখোৱাৰ আগতে মই গধূলি 7টা 7:30 বজাত টোপনি ধৰে আৰু শুয়ে যাওঁ, ৰখিব নোৱাৰোঁ, ক'তো থাকিব নোৱাৰোঁ। যেতিয়াবা কফিটো খাব পৰা হ'লোঁ তেতিয়া এনাৰ্জিটো আহি গ'ল অট'মেটিকলি। তো মই ইনচুলিন লোৱা পেচেণ্ট হয়, তো ইনচুলিন ল'লেও নল'লেও মানে মোৰ 7টা 7:30 বজাত গধূলি টোপনি আহে। এই কফিটো খোৱাৰ পিছত টোপনিটো নিজৰ কণ্ট্ৰলত আহি গ'ল, যেতিয়া মন যায় তেতিয়া শুওঁ। আৰু এতিয়া ষ্ট্ৰেংথ, বডিত বহুত ষ্ট্ৰেংথ আহি গ'ল আৰু ইনচুলিনটো কমি গ'ল লোৱা, যিটো মই 10 টোছিলোঁ এতিয়া গৈ কিনে 4 হৈ গ'লগৈ। তো এইটো বহুত ভাল বস্তু, চবেই খাই ট্ৰাই কৰি চাব লাগে, এবাৰ ভাল লাগিলে খাব লাগে। থেংক ইউ, ধন্যবাদ।